নমস্কার, আপনার সকলকে টাইম 60 অসমলৈ স্বাগতম জানাইছো। দেওবাৰে সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিৰাপ জাগুণ আঞ্চলিক সমিতিৰ উদ্যোগত উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ শিক্ষাৰ্থীৰে উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলক লৈ এখনি সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হয়। তিৰাপ জাগুণ অঞ্চলটোৰ শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা প্ৰায় 200 ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনোৱাৰ উপৰিও স্থানীয় উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিকৰ অধ্যক্ষসকলকো সম্বৰ্ধনা জনোৱা হয়। এই সম্বৰ্ধনা অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে তিনিচুকীয়া জিলা গোৰ্খা ছাত্ৰ সন্থাৰ সভাপতি অশোক লামা, শিক্ষা সম্পাদনা আদিকে কৰি অঞ্চলটোৰ বহু গণ্যমান্য ব্যক্তিসকল উপস্থিত থাকে। জাগুণৰ পৰা প্ৰদীপ বৰগোহাঁই, ৰিপৰ্ট টাইম 60 অসম। আজি ভদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিৰাপ জাগুণ আঞ্চলিক সমিতিয়ে এই আমাৰ তিৰাপ জাগুণ অঞ্চলৰ পৰা মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত 75% পৰা ওপৰত যোনে লৈ কিনে আপোনাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সেই ছাত্ৰ ছাত্ৰীসকলক সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা তিৰাপ জাগুণ আঞ্চলিক সমিতি হৈ আমি আজি সম্বৰ্ধনা লগতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকৰ যোগেদি এটা কথা ক'ব বিচাৰোঁ যে এই তিৰাপ জাগুণ অঞ্চলৰ পৰা আজি যোনখিনি ছাত্ৰ ছাত্ৰীয়ে সুখ্যাতিৰে আপোনাৰ 75%-ৰ পৰা ওপৰত মাৰ্কছ লৈ কিনে পাছ কৰিছে তেওঁলোকৰ ভৱিষ্যৎ উজ্জ্বল হওক, লগতে যোনে 75% পাবলৈ সক্ষম হোৱা নাই তাতকৈ কম যোন কোনোবাই পাইছে তেওঁলোকৰো ভৱিষ্যৎ ইয়াৰে পৰা ভাল হওক বুলি আমি ইয়াৰ পৰাই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে এই ছাত্ৰ ছাত্ৰীসকলে আমাৰ এই অসম অৰুণাচল সীমান্ত ইয়াৰ পৰাই অসম আমাৰ এই অঞ্চল মাৰ্ঘেৰিটা তিনিচুকীয়াৰ লগতে অসম ভাৰতৰ এটা সুনাম কঢ়িয়াই আনিব বুলি আমি আশাবাদী।